ফার্স্ট সেমিস্টার আর থার্ড সেমিস্টার এক্সাম। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর মই আছো এতিয়া জেএমসি এইচত আছো পেডিয়াট্রিক্সত। মোর খুড়াল লড়া এজন সরু লড়া, সরু বাচ্চা, এক বছর আত্মা হয়েছে। তখন ব্রেইনের ইনফেকশন হয়েছে, যারবাবে মই জেএমসি এইচলে আহবলগা হল। আর মই আমার ইউনিট টেস্ট চলি আছিল, সেকেন্ড ইউনিট টেস্ট চলি আছিল ডিএলএডর, যেহেতু মই থার্ড সেমিস্টার। গতি তাৰে মই এটা এক্সাম মই মানে মানে তিনিদিন হয়, দুদিন মই এটেণ্ড কৰিলোঁ আৰু লাষ্টৰ দিনা ইমাৰজেঞ্চিৰ কাৰণে মই জেএমচিএইচত আহিবলগা হ'ল, যাৰ বাবে এটেণ্ড কৰিব নোৱাৰিলোঁ। চ' যদিও নোৱাৰে, সেইখিনিয়ে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে। আৰু সেইদিনা মোৰ ইণ্টাৰ্ণশ্বিপ জমা দিয়াৰ লাষ্ট ডেট আছিল, এইটো হৈছিল 6 এপ্ৰিল। আৰু 6 এপ্ৰিল তাৰিখে যিহেতু জমা দিব নোৱাৰিলোঁ, গতিকে এই ক্ষেত্ৰত কি কৰিব লাগে, তৎক্ষণাত আমাৰ যি মইতো বিভাগীয় মানুহ আছে বা আমাৰ ছাৰ মেডাম বা প্ৰিন্সিপাল ছাৰ, মই লগে লগে বিষয়টো জনালোঁ যে মই থাকিব নোৱাৰিলোঁ, মই ইমাৰজেঞ্চিত জেএমচিএইচলৈ যাব লাগে। তাৰপিছত প্ৰথমে প্ৰিন্সিপাল ছাৰ অলপ হেৰি কৰিছিল, কিন্তু মেমে মানি লৈছে। তাৰপিছত মেমে অনুমতি আৰু ইণ্টাৰ্ণশ্বিপখিনি পিছত জমা দিব লাগিব বুলি মেমে কৈছে। গতিকে দেট ইজ আণ্ডাৰষ্টেণ্ডিং, বুজাবুজি বা আপুনি সন্মান জনাই আপুনি আগতীয়াকৈ জনাব লাগিব যে আপুনি কিবা এটা কামত ক'ৰবাত ইমাৰজেঞ্চি কিবা হেৰিত আপুনি জমা দিব পৰা নাই। গতিকে ডেট ইজ মানে সেইটো মেইনটেইন কৰাটো টিচাৰসকলৰ লগত মানে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। সেইখিনি আৰু আৰু জেএমচিএইচত আছোঁ আৰু যিবিলাক ঘটনা হৈ গ'ল তাৰে ক্লিপ কিছু কিছু আপোনালোকক দেখুৱাম। চাই আহিছিলোঁ জেএমচিএইচৰ কেণ্টিনত ওপৰত ফাৰ্ষ্ট ফ্ল'ৰ, আৰু কেণ্টিন 9টা বজাত খোলে, এতিয়া বাজে 8টা বাজিছে এতিয়া, গতিকে 9টা বজাত কেণ্টিন খুলিব। এইফালে ভিউ চাওক, সেইখন হৈছে নতুন মেডিকেল যিখন হৈ আছে, আৰু সেইখন হৈছে কেঞ্চাৰ হস্পিটেল, সেইটো হৈছে ৰাস্তাৰ সিপাৰে। আৰু ইয়াৰ পৰা ভাল এটা পৰিৱেশ, ভিউটো ভালদৰে পোৱা যায়, এইফালে আছে, গতিকে এনেকুৱা আৰু। চ' ইয়াতে আহি ভাল লাগে মানে, সেইফালে পাহাৰ, এইফালে কৰিডৰ, এভ্ৰিথিং। এতিয়া কথাটো মূল কথাটো লৈ আহোঁ যে ডিএলএডৰ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰ এক্সাম কেতিয়া হ'ব। ইতিমধ্যে হয়তো কোনো ধৰণৰ ন'টিচ অহা নাই, আৰু আমি আগে পিছে সেইটো গম পাওঁ যে যিটো ফাইনেল এক্সাম অনুষ্ঠিত হ'ব, ফাইনেল এক্সামৰ কেইদিনমান আগতে মানে 15-20 দিনমান আগতে HRDৰ ফালৰ পৰা প্ৰথমে এটা ন'টিচ দিয়ে যে ছেশ্যন ফৰ 2022 দ্য ফাইনেল এক্সাম ইজ গোয়িং টু বি হেল্ড ফ্ৰম দিছ উইক অৰ এনেকুৱা এনেকুৱা এটা ন'টিচ আহে প্ৰথমতে। সেই ন'টিচটো অহাৰ পিছত তাৰপিছতহে মানে এক্সামটো আহে। গতিকে এইটো আমি যিহেতু এইবছৰ এতিয়ালৈকে কোনো ধৰণৰ ন'টিচ অহা নাই, গতিকে এমাহ ডেৰমাহটো লাগিব মিনিমাম। আৰু এপ্ৰিল মাৰ্চৰ শেষৰ পিনে হ'ব বুলি মই আৰু আমাৰ যি বন্ধুবৰ্গ আছে বন্ধুবৰ্গৰ সৈতে আলোচনা কৰিছোঁ, তেখেতেও মাৰ্চৰ লাষ্টৰ পিনে হ'ব বুলি তেখেতসকলে মে'ৰ লাষ্টলৈকে অনুষ্ঠিত হ'ব বুলি তেখেতে আশ্বাস দিছে। গতিকে সেইখিনি আৰু বিশেষ ক'ব লগা নাই। চ' আশা কৰোঁ বুজি পাইছে। চ' চাওঁ আৰু ভিডিঅ'টো কেনেকৈ কৰিব পাৰোঁ। থেংক ইউ। এতিয়া আমি আছোঁ জেএমচিৰ পেডিয়াট্ৰিকত, আৰু সেইফালে আমাৰ ৰাতি তাতে শুইছিলোঁ, বাগাত দিয়া জেগা, আৰু এইমাত্ৰ খালোঁ কিবা। আৰু এতিয়া সময় হৈছে 12টা বাজিব, 11টা 40 হৈছে এতিয়া। এতিয়া আমি আছোঁ জেএমচিএইচৰ সন্মুখত আছোঁ আমি, আৰু ভয় লাগে মানে মোবাইলটো কোনোবাই কাঢ়ি লৈ গ'লে। জেএমচিএইচৰ যিটো নিউ হস্পিটেল তালৈ গৈ আছোঁ, মোৰ বন্ধু গৌতম আৰু গৌতমৰ ফাদাৰে মানে ইয়াতে এডমিট হৈছে, গতিকে তাতে যাই আছোঁ। আৰু মোৰ কাজিনৰ অসুখৰ বাবে মই মানে ইউনিট টেষ্ট এটা দিব নোৱাৰিলোঁ, আৰু ইণ্টাৰ্ণশ্বিপখিনিও ছাবমিট কৰিব পৰা নাই। আৰু ডিএলএডৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে সেইখিনি বস্তু আগতে আগৈ ফোনযোগে মেমক মই কৈছোঁ কথাখিনি যে মোৰ কাজিন ল'ৰা ICUত আছে, গতিকে মই তাতে যাব লগা হৈছে। আৰু মেমে কৈছে ঠিক আছে, হ'ব, প্ৰব্লেম নাই। চ' আৰু এনেকুৱা সেইফালে নতুন হস্পিটেল হৈছে, সেইফালে দুখন, এইটো হৈছে
নতুন হসপিটাল আর তাতে গই আছো আমি